কঠিয়াতলিৰ টুবুকিত চাঞ্চল্যকৰ এটা ঘটনা। পত্নীক ডেকাৰেৰে আঘাত কৰি স্বামীয়ে পলায়ন কৰাৰ এটা গুৰুতৰ অভিযোগ। দীৰ্ঘদিন ধৰি চলি থকা পাৰিবাৰিক অশান্তিৰ বাবে নগাঁও জিলাৰ কঠিয়াতলি আৰক্ষী চকীৰ অন্তৰ্গত টুবুকি গ্ৰান্থ গাঁৱৰ শ্বহীদ আলীয়ে পত্নীক ডেকাৰেৰে আঘাত কৰি পলায়ন কৰিছে। উল্লেখযোগ্য যে 12-13 বছৰ আগতে একে গাঁৱৰে আছমা খাতুনৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল শ্বহীদ আলী। বোৱাৰীগৰাকীয়ে ওচৰত থকা এঘাৰ মাইল হোটেল এখনত কাম কৰি বৃহস্পতিবাৰে সন্ধিয়া 5:00 বজাত এখন ই ৰিক্সাত উঠি ঘৰলৈ অহা অৱস্থাতে তেওঁক আক্ৰমণ কৰিছিল পথতে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বোৱাৰীগৰাকীক ততাতৈয়াকৈ ৰাইজে লৈ গৈছিল নগাঁও চিকিৎসালয়ত, যদিও নিশাই উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ তেওঁক প্ৰেৰণ কৰা হয়। কাম কৰি থকা আছমা খাতুন তেওঁ সন্ধ্যা সময়ত আহে টমটম দি। অহাৰ পিছত তাতে মানে তেওঁক নমাই মোহাম্মদ শ্বহীদ আলীয়ে মানে ওচৰে আঘাত কৰে, আঘাত কৰি পেলাই থৈ যায়। পিছত আমি খবৰ পাইছোঁ ৰাইজে আহিছিল, ৰাইজে আহি মানে তেওঁক আৰু নাপালে, সি পলাই গুচি গ'ল। তাৰপিছত নগাঁও হস্পিটেলত ভৰ্তি কৰা হৈছে।